ডাৱৰীয়া বতৰতো কেনেকৈ আমি বগৰীৰ আচাৰ থ'ব পাৰোঁ তাকে আপোনালোকক দেখুৱাম এদিনো আপোনালোকে এইটো আচাৰ ৰ'দত দিয়াৰ প্ৰয়োজন নাই অকণ মানুহ নেভেকুৰে কিন্তু কিছুমান মাজে মাজে কথা কৈ যাম সেইখিনি কিন্তু আপোনালোকে মন দি শুনিব তেতিয়াহে আপা আপোনাৰ অকণ মানুহ আচাৰ বেয়া নহয় এইখিনি প্ৰথমে ঠাৰিখিনি গুচাই ল'ব লাগিব দেখিছেই নহয় বগৰীখিনি ঠাইখিনি গুচোৱা নাই ধুনীয়াকৈ নিমখত দি শুকুৱাই থৈছিলোঁ নিমখত তিনিদিনৰ কাৰণে থৈ দিছিলোঁ আৰু এতিয়া এইফালে দুমুঠিমান সৰিয়হ লৈ ইয়াতে ভিনেগাৰ দি দিছোঁ অলপ এতিয়া এইখিনি চাৰি পাঁচ ঘণ্টামানৰ কাৰণে তিয়াই থৈ দিম ইমান দেৰি তিয়াবও নালাগে আপোনাৰ কথা এঘণ্টা তিয়াই আধা ঘণ্টা তিয়াই কিন্তু মই অকণমান সময় এনেদৰে থৈ দিলোঁ যিহেতু বেলেগ কাম আছিল বেলেগ কামত লাগিলোগৈ আৰু এইফালে মছলা মই বিশেষ নিদিওঁ এইফালে কালজিৰা লৈছোঁ এচামুচ সৰু চামুচেৰে জিৰা লৈছোঁ তিনি চামুচ ডাঙৰ চামুচেৰে আৰু লৈছোঁ চফ তিনি চামুচ ডাঙৰ চামুচেৰে আৰু জলকীয়া কাশ্মীৰী জলকীয়া দুটা এইখিনি এতিয়া অকণমান সময় পেনখনত শুকান পেন এখনত ভাজি ল'ম ফুৰফুৰীয়া গোন্ধ এটা অহালৈকে এইখিনি ভাজিব লাগিব আৰু গেৰাণ্টি দি কৈছোঁ আপোনালোকৰ অকণমান আচাৰ বেয়া নহয় খুব ধুনীয়াকৈ আপোনালোকে মই বনোৱাৰ দৰে যদি বনাই একদম পাৰফেক্ট ৰিজাল্ট পাব খুব ধুনীয়া হৈ থাকিব আচাৰখিনি অকণমানো নেভেকুৰে আৰু এয়া চাওকচোন এইখিনি লৰাই লৰাই গোন্ধ এটা আহিছে খুব ধুনীয়া আৰু এতিয়া মই এইখিনি অফ কৰি দিম এইখিনি হ'লেই মোৰ এয়া দেখিছেনে এতিয়া মিক্সি বাতি এটাত উলিয়াই ল'লোঁ বাতিটো যিহেতু ডাঙৰ একদম তলিতে লাগি থকা নিচিনা লাগিছে আৰু এইটোতে এতিয়া ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ বৰ বেছিও মিহি কৰা নাই অকণমান গোটা গোটা হৈ থাকিলে যিহেতু ভাল লাগে সেইখিনি মিক্স কৰি উলিয়াই ল'লোঁ আৰু একেটা বাতিতে এতিয়া সৰিয়হ ভিনেগাৰ যিখিনি তিয়াই থৈছিলোঁ সেইখিনি পেষ্ট বনাই ল'ম আৰু সৰিয়হ তিয়াওতে এটা কথা মন কৰিব বাতিটো যাতে শুকান হয় আৰু এই মিক্সাৰ বাতিটো যাতে শুকান হয় তাৰ পাছতহে আপোনালোকে পেষ্ট কৰিব আপোনালোকে যিটো পাত্ৰ ব্যৱহাৰ কৰে সেইটো যাতে শুকান হয় সেইটো কথা মন কৰিব এতিয়া চামুচখন লৈছোঁ চামুচখনো যাতে শুকান হয় আৰু এইফালে আকৌ কেৰাহী এখনতে আগতীয়াকৈ মই তেল অকণমান গৰমাই ৰেডি কৰি থৈছিলোঁ ঠাণ্ডা হ'বলৈ দিলোঁ যিহেতু তেলখিনি ঠাণ্ডা হ'ব লাগে আৰু এইখিনি কিন্তু ভেকুৰা নহয় দেই ইয়াতে নিমখ লাগি আছিল সেইকাৰণে এনেকুৱা হৈ আছে বগা বগা ঠাৰিখিনি ধুনীয়াকৈ গুচাই ডাঙৰ গামলা এটাত লৈছোঁ এতিয়া যিখিনি গোটা মছলা থৈছিলোঁ সেইখিনি এড কৰি দিছোঁ গোটা মছলাখিনি এড কৰাৰ পাছত এতিয়া দিছোঁ সৰিয়হখিনি সৰিয়হখিনিও একেবাৰে মিহি কৰি দিয়া নাই মই অকণমান গোটা গোটাটো আছে কাৰণ তেতিয়াহে তেতিয়াহে খাবলৈ এইটো বেছি ভাল লাগে আৰু দিছোঁ মিঠাতেলখিনি যিখিনি মই গৰম কৰি থৈছিলোঁ ইয়াত বেছি তেলৰ প্ৰয়োজন নাই আপোনালোকে একদম ওপৰলৈকে তেল ভৰাই নথ'লেও হ'ব অকণমান তেল দিলেই সেইখিনি যথেষ্ট তেল আৰু এতিয়া ভালদৰে এইখিনি মিক্স কৰি ল'ম দেখিছেনে এনেদৰে ভালকৈ এইখিনি মিক্স কৰি ল'ব লাগিব যাতে আটাইখিনি ভালদৰে মিক্স হৈ যায় ধুনীয়াকৈ মিক্স কৰি ল'লোঁ আৰু যিহেতু ধনিয়া গোটা দিয়া নাই সেইকাৰণে দুটকীয়া পেকেটৰ এটা গোটা ধনিয়া দি দিলোঁ আৰু দিন ৰেড চিলি জ্বলাটো দিয়া নাছিলোঁ সেইকাৰণে দুটা কাশ্মীৰী কাশ্মীৰী নহয় এইটো ৰেড চিলিটো দিছোঁ জ্বলা হ'বলৈ যিটো আচাৰত অকণমান জ্বলা হ'লে ভাল লাগে আৰু ইয়াৰো দুটা পেকেট দি দিলোঁ এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম খুব সহজে আপোনালোকে কম সময়ৰ ভিতৰতে আচাৰ বনাব পাৰে ৰ'দত নিদিয়াকৈ থ'লেও ডাৱৰীয়া বতৰতো অকণমানো বেয়া নহয় কিন্তু আচাৰ বনাওঁতে সদায় এটা কথা মন কৰিব লাগে যিটো পাত্ৰ ব্যৱহাৰ কৰে সেই পাত্ৰটো যাতে অকণমানো মানে পানী দিয়া নহয় তিতা নহয় তেতিয়া যদিহে তিতা থাকে তেতিয়া আপোনালোকে আচাৰ ভেঁকুৰে আৰু মোৰ তেনেকৈ বাৰু আচাৰবিলাক নেভেঁকুৰে যিহেতু মই যিটো বস্তু ব্যৱহাৰ কৰোঁ শুকান বস্তুৱেই ব্যৱহাৰ কৰোঁ আৰু এইফালে আকৌ বয়ামো ধুই ধুনীয়াকৈ শুকুৱাই দেখিছেনে শুকুৱাই ল'লোঁ ভালদৰে মচি মেলি ৰ'দত দি শুকুৱাই ল'লোঁ আৰু ধুনীয়াকৈ চাফাও হৈ আছিল আৰু এতিয়া মই অকণমান অকণমানকৈ বৈমকেইটাত ভৰাই ল'ম আৰু আপোনালোকে এইখিনি এনেদৰে থৈ দহ পোন্ধৰ দিনৰ পৰাই আপোনালোকে খাব পাৰিব ইয়াত তেল যদি দিব বিচাৰে আপোনালোকে গৰম কৰি ঠাণ্ডা কৰাৰ পাছত তেলো ঢালি দিব পাৰে আজিৰ ভিডিঅ'টো ইমানেই আছিল কেনেকুৱা পালে জনাব যদি ভাল পালে প্লিজ লাইক এটা কৰি দিব চেনেলটোলৈ যদিহে নতুনকৈ সিঁচি চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু এইফালে মোৰ আচাৰ তিনিটা বয়ামত ৰেডি হৈ গ'ল আৰু অকণমান থাকিলে বাৰু বেলেগ বয়াম ধোৱা নাছিলোঁ যিহেতু সেইকাৰণে সেইখিনি ভোৱা ভৰোৱা নাই তেনেকেই আছে ইমান সময় মোৰ ভিডিঅ'টো চাই থকাৰ বাবে অশেষ ধন্যবাদ তেন্তে বাই